এই মুহূৰ্তত মই উপস্থিত আছোঁ মৰঙি উন্নয়ন খণ্ডৰ অন্তৰ্গত দৈগুং পঞ্চায়তৰ কেন্দুগুৰি অঞ্চলত আৰু কেন্দুগুৰি অঞ্চলৰ বিশেষ কেইগৰাকীমান আইতা মোৰ লগত উপস্থিত আছে মই কেমেৰা সতীৰ্থক প্ৰথমে সেই আইতাকেইগৰাকীক দেখুৱাবলৈ ক'ম ষাঠিৰুদ্ধৰ এইসকল আইতা এইসকল আইতাক বয়সে বাধা দি ৰাখিব পৰা নাই তেওঁলোকে সৰস্বতী নামৰ এটা আত্মসহায়ক গোট খুলি তেওঁলোকে আন মহিলাসকলৰ সমান্তৰালভাৱে তেওঁলোকে খোজত খোজ মিলাই আগবাঢ়ি গৈছে বুলি এই মুহূৰ্তত আমি ক'ব লাগিব তেওঁলোকে চৰকাৰী যিসমূহ সা সুবিধা আছে সেয়াৰ আচলতে সঠিক ব্যৱহাৰ কৰি তেওঁলোকে নিজৰ লগতে নিজৰ পৰিয়ালটোক তেওঁলোকে পোহপাল দি আহিছে মই কেমেৰাত আইতাসকলৰ মুখকেইখন প্ৰথমে দেখুৱাবলৈ অনুৰোধ কৰিম কিদৰে তেওঁলোকক বয়সে বাধা দি ৰাখিব পৰা নাই প্ৰতিগৰাকী আইতা কিন্তু ষাঠি উৰ্ধৰ কিন্তু তেওঁলোকক বয়সে বাধা দি ৰাখিব পৰা নাই আৰু তেওঁলোকৰ হাতে হাতে মই যদি কেমেৰাত সম্ভৱ হয় মই দেখুৱাবলৈ অনুৰোধ কৰিম তেওঁলোকৰ হাতে হাতে মুখ্যমন্ত্ৰীৰ যি নৱ সংযোজন বুলি ক'ব লাগিব মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা অভিযানৰ প্ৰপত্ৰ তেওঁলোকে সংগ্ৰহ কৰিছে আৰু এই প্ৰপত্ৰ সংগ্ৰহ কৰি তেওঁলোক উৎফুল্লিত হৈ পৰিছে এক কথাত ক'বলৈ গ'লে এয়া লাখপতি বাইদেউ নহয় এয়া আচলতে লাখপতি আইতাহে মই পোনে পোনে কথা পাতিব বিচাৰিম আইতাসকলৰ প্ৰথমে বয়স জানিব বিচাৰিম আইতাৰ বয়স কিমান মোৰ বয়স এতিয়া চলি আছে পঁচাশী আপোনাৰ নাম সৰস্বতী আপোনালোকে কি কি কাম কৰিছে বা চৰকাৰী সা সাহায্য কি লাভ কৰিছে আমাৰ যিখিনি আমাৰ এতিয়া যি দি গ'ল পইচা আমি সেই ছাগলী আৰু ৰাজহাঁহ তেনেকেই আৰু

কৰিব নোৱাৰো বাৰু হলেও বহাতে যিখিনি কৰিছো আৰু এতিয়া হাঁহ ছাগলী আমাৰ এইবোৰ দিগদাৰ নাই নহয় তেনেকে আমি পুহিব পোহন পালন দি তাতে আৰু উপাৰ্জন কৰিছো যিয়ে পইচা আৰু আজি দেখিছো আপোনালোকৰ হাতে হাতে যি লাখপতি বাইদেউৰ পৰপত আছে পৰপত আছে হয় কি জনাব এই মুহূৰ্তত কিমান টকা পাব বুলি জানে আৰু কি কৰিব সেয়া পইচাৰে সেয়া পইচা জনাতো আমি দহ হাজাৰকে শুনিছো কিন্তু তেখেতলোকে দয়া কৰি আমাক আৰু অকণমান আগবঢ়াই নিয়ক বৃদ্ধাসকলক ন আমি তেতিয়া কিবা এটা উপাৰ্জন আৰু আমি এই বৃদ্ধা অৱস্থাত যে এই কোন সাহায্য আমাক কোনে দিব বাৰু সেইকাৰণে তেখেতলৈ আমাৰ ধন্যবাদ থাকিল কি ক'ব কেনেকুৱা লাখপতি বাইদেউৰ ফৰ্ম ভাল লাগিছে বহুত ভাল লাগিছে আমি এতিয়া গৰু ছাগলী বা হাঁহ এনেকুৱাই পালন কৰো মানে বয়সে আৰু তাতকে অধিকনো কি কৰিবলৈ দিব আৰু যি পাৰো আৰু ঘৰৰ কামৰ পৰা ধৰি সেইখিনি আমি এতিয়া আগবাঢ়ি গৈ আছো বাৰু বস্তু পালনো কৰি আছো কিন্তু এতিয়া আৰু ইয়াৰ পিছত যিখিনি আশা কৰিছোঁ এই ফৰ্মখনৰ হাতত পাই ভাল লাগিছে সেইটো আশা কৰিছো মানে কি এই দহ হাজাৰ টকাটো যদি আমি পাওঁ সেইটোৰেও আমি কিবা এটা আৰু আগবাঢ়িব পাৰিম তাৰপিছত আৰু কি কৰে আৰু তেখেতসকলে জানিব আৰু আমি ইয়াৰ আগত পঁচিছ হাজাৰ টকা এটা পাইছিলোঁ আমাৰ যিসমূহ আমিও পাইছোঁ আমি সমানেই পাইছোঁ

আচলতে আপোনালোকৰ নিউজ চেনেলটো ধন্যবাদ জনাইছো কিয়নো আমাৰ গ্ৰাম্যাঞ্চলত বৃদ্ধাসকলক যি গোটটো খুলি চলাই আছে আপোনালোক আহি তেওঁলোকক সাহস দিয়াৰ বাবে বহুত ভাল লাগিছে আচলতে তেওঁলোক বৃদ্ধা হ'ব পাৰে কিন্তু অন্যৰ গোটৰ মহিলাতকৈ মানে যথেষ্ট ওপৰতে বুলি ক'ব পাৰি তেওঁলোকৰ এটা সঞ্চয় একাউণ্ট আছে একাউণ্টত তেওঁলোকে সাপ্তাহিক মিটিং কৰি সেই পইচা জমা ৰাখিছে আৰু তেনেকৈ চৰকাৰী সুবিধাখিনি যিটো এছ আই এলমৰ পৰা মৰঙি ব্লক এছ আই এলমৰ পৰা যিখিনি সুবিধা পাব লাগে তেওঁলোকে সকলো সুবিধা পাইছে হয় নিশ্চয়কৈ ধন্যবাদ সঁচাকৈ বয়সে বাধা দিব নোৱাৰা এইসকল আইতা মনত সাহস আছে দেহে নেটানিলেও আচলতে মনে টানি নিছে এইসকল আইতাক আৰু তেওঁলোকে সৰস্বতী নামৰ এটা গোট খুলি নিজে নিজৰ পৰিয়ালটো পোহপাল দিয়াৰ লগতে নিজে স্বাৱলম্বন হ'বলৈ তেওঁলোকে এনেদৰে চেষ্টা অব্যাহত ৰাখিছে আৰু আমিও বিচাৰোঁ এইসকল আইতা সমাজৰ বাবে প্ৰেৰণা হৈ উঠক la la